কোয়ান্টিটিটো হিসাব কৰি দিব কিছুমান বাঁহৰ থাকে কিছুমান আজিকালি মানে লোহাৰ থাকে তাত মানুহে মানে কম দামী গামোচা ধন্যবাদ আপনাদের শ্রদ্ধা শুভেচ্ছা যেনেকে আপোনালোকে দেখিছে আজি যোনখিনি পাৰলুমৰ গামোচা আমি সিজ কৰি থকা হৈছে লগতে আমাৰ হেণ্ডলুম ডিপাৰ্টমেণ্ট আৰু ছেৰিকালচাৰ ডিপাৰ্টমেণ্ট লগতে আমাৰ মহকুমা পুলিচো আছে আৰু আজিলৈকে প্ৰায় আমি 40খনমান গামোচা যোনখিনি পাৱাৰলুমৰ গামোচা সিজ কৰা হৈছে আৰু আগন্তুক সময়তো আমাৰ এইখিনি চলি থাকিব আজি ক'ত অপাৰেশ্যন চলাইছে এতিয়া আমি চকলাবন্ধাত চলাই আছোঁ আৰু সময়ৰ পৰিৱৰ্তে আমি বাকীখিনি জেগাতে